ব্রহ্মপুত্র প্রণাম। কবি প্রণব কুমার বর্মন। অনাদি হে জলতৰংগ, তোমাক পান কৰি দিউঠা পূৰ্ব প্ৰান্তৰৰ আমি অসমীয়া। তুমি আমাৰ পৃথিৱীৰ পৰিচয়, পৃথিৱীৰ শেষ ঠিকনা। তুমি য'ত আছিলা আমিও আছিলোঁ তাত, তোমাৰ যাত্ৰাৰ লগৰীয়া। যুগে যুগে আমি আহিছোঁ তোমাৰ পলস ভূমিত, পাতিবলৈ নতুন যুগৰ পাম। তাতেই নতুন দিনৰ নতুন দিগন্ত চাম। স্থিতপ্ৰজ্ঞ হিমালয় তাৰেই ছায়াত, তোমাৰ জয়ধ্বনি আমাৰ হৰ্ষধ্বনি। তুমি তাত আছিলা কম্পিত সৰোবৰৰ বুকুত, সৰি পৰিব খোজা এটা সাগৰমুখী স্বপ্ন। ঘোঁৰাৰ কদমত তুমি হিলদোল পৰিব্ৰাজক, আমি একেলগে আছিলোঁ নেদেখা ভৱিষ্যতৰ আশাত। আমি আহিম তোমাৰ সতে নিত্যৰত, পাতিলোঁ তোমাৰ বুকুতে ভাল পোৱাৰ চুবুৰী এটা। সেই দিন ধৰি আমাক তুমি ৰখি আছা। জন্মত আমাৰ বিজলুৱা পখালিছা, পিয়াহত দিছা মমতাৰে এচুঙা পানী। আমাৰ আত্মাৰ পাপক ধুই নিছা তুমি, আমাৰ তুমৰ নগজা বীজবোৰক তুমি দিছা সেউজীয়া তোমাৰ পলস ভূমিত। গছবোৰ তোমাৰ বাহুবন্ধনত জিৰাইছেহি, পাহোৱাল পাহাৰবোৰ তোমাৰ প্ৰেমত বন্দী। শূন্য আকাশক তুমি বৰষুণেৰে সজাইছা, আমি যেন তোমাৰ বুকুৰ ফুলনি। তোমাৰ কল্ললিত তৰংগত এটি ডাউকিয়ে মাতে। ডাউকিৰ মাতনে ঐনিতমে ফাঁকি। করে গৰখীয়া করে ঘূণাহতীৰ ডেকাটি, কাৰ চকু পানী কিমান মচিবা তুমি ব্ৰহ্মপুত্ৰ। বেউলাৰ ভেল উঠি যায় চিৰিলুইতে দি। জাগৈ জাগ বেউলা জাগ ওজাপালিৰ ৰাতি। যেন এটি বনৰীয়া কাবান যাই উঠি। চুকাফাৰ সপোনত ভাহিছিলা ব্ৰহ্মপুত্ৰ, চুহুংমুঙৰ মুখৰ মাত সাৰি আছিলা। উজাই আহিছিল চৰা নাওখনিত বীৰপুত্ৰ তোমাৰ নৰনাৰায়ণ কামাখ্যা অভিমুখী। তোমাৰ গুঞ্জৰিত ঢৌবোৰত শংকৰদেৱক দিছিল দক্ষিণা মাধৱে, জাকেৰি নাহি কেও পাম। ৰাধিকাৰ চকুলো ভাহি গ'ল আজান ফকীৰৰ চকুহালি। তুমি সাক্ষী তোমাৰ সোণালী বুৰঞ্জীৰ, ৰাঘৱ মৰাণৰ বিদ্ৰোহী নিনাদ। তোমাৰ চৰণ চুমি ঠেংফাক্ৰিয়ে নাচিছিল বাগৰুম্বা তোমাৰ ঢকে ঢকি বালিত।
চেৰদিন সোণৰ তাঁতৰ বুটা বচা তুমি চাদৰখনি তোমাৰে আমি ঢাকিছোঁ লাজ ব্ৰহ্মপুত্ৰ তুমি চেৰাশালী তুমি মৰিশালী ক্ৰুদ্ধ ক্ৰোধেৰে উটুৱাই নিচা মাজে মাজে নিজৰে ঘৰখনি গাঁওবোৰ জলাশয় জলাশয়ত মাজুলী ভাঙিছা তুমি পাতিছা তুমি তোমাৰ যাদুকৰী হাতৰ পুতলা আমি ব্ৰহ্মপুত্ৰ তুমি আমাৰ পিতৃ তোমাৰ চেনেহ বীৰত্বৰে তোমাৰ বুকুত মূৰ গুজি গুজৰি উঠো অসমীয়া জাতি